নমস্কাৰ টিউচন ডাইৰেক্টৰলৈ আপোনালোকক স্বাগতম আমাৰ আজি এইটো প্ৰেজেন্টেশন আৰু ষ্ট্ৰেটেজি ৰিলেটেড তৃতীয়টো ভিডিঅ' থাৰ্ড ভিডিঅ' আমি আজি GS-3 পেপাৰ আগন্তুক APSC মেইনছৰ তাৰে কিছুমান আমি সৰু সৰু কিউ ডিসকাস কৰিম ঠিক আছে আৰম্ভ কৰোঁ আমি ষ্টাৰ্টিঙত আকৌ এবাৰ চাই লওঁ যে ইয়াতে অসম পাৰ্টৰ ইম্পেক্টটো কিমান আছে তো 2020ত GS-3ত 55 মাৰ্কস আসাম চেন্ট্ৰিক আছিলে আৰু 2022ত 65 মাৰ্কস okay so around 1/5 বা 1/5 ত অকমান বেছি মাৰ্কস আমাৰ GS-3ত অসম পাৰ্টৰ পৰা কভাৰ হৈছে তো সেই কাৰণে আমি অসমৰ যিখিনি ডিজাস্টাৰ মেনেজমেন্ট আছে অসমৰ সিকিউৰিটি আছে এই পাৰ্টটো ইয়াতে আমি হলিস্টিক্যালি কভাৰ কৰিবই লাগিব okay coming to the means classes again it will be started on 2nd April already আমি ডিসকাস কৰিছো there will be video discussion on various questions of test series এইখিনি ইয়াত এডেড থাকিব তাৰ পিছত আমাৰ ফাৰ্স্ট টপিক আছিলে ইন্ডিয়ান ইকনমি আমি চাও এই পাৰ্টটো প্ৰিপেয়াৰ কেনে কৰিম চাওক ব্যাক টু বেসিক কিছুমান বস্তু আমি এনসিআরটি চাবই লাগিব ওকে ক্লাস 11 ৰ যিখন কিতাপ আছে ইন্ডিয়ান ইকনমিক ডেভেলপমেন্ট এখনৰ নেসেসিটি বহুত বেছি ভালকে এবাৰ পঢ়া দৰকাৰটো বহুত বেছি ঠিক আছে এইটো আপোনালে এতিয়া ৰিজাল্ট দিয়াৰ আগতেই পাৰিলে এবাৰ পঢ়ি ল'ব ঠিক আছে এবাৰ চাই লওঁ আৰু বেলেগ কি আমি চাব লগা হ'ব ইয়েস আৰু এটা বস্তু আছে যে ইকনমিক সাৰ্ভে আমি চাব লগা হয় তো সাৰ্ভে আমি যোৱা বছৰ কভাৰ কৰিছিলো আসাম ইকনমিক সাৰ্ভে ইন্ডিয়ান ইকনমিক সাৰ্ভে এই বছৰ আমি কভাৰ কৰিম ইন্ডিয়াখন ওলোৱাই নাই বাৰু এই বছৰ তো লাষ্ট ইয়াৰ ইনফেক্ট ইন্ডিয়ান ইকনমিক সাৰ্ভেৰ পৰা কুৱেশ্যন আহিছিল লাষ্ট ইয়াৰ ওকে আচ্ছা ইয়াতে কুৱেশ্যনটো কি কৈছে give the reasons for increase of educated unemployment in India what may be the short term and long term measures to reduce the problem তো এইটো হল আপোনাৰ স্ট্যাটিক আৰু ডাইনামিক ইন্টিগ্ৰেশন কুৱেশ্যন এটা স্ট্যাটিক পাৰ্টটো আপোনালোকে গম পাব এখন কিতাপৰ পৰাই বেলেগ সোৰ্স একো চাবই নালাগে এইখনত আপোনাৰ এনাফ আছে কাৰণ ওয়ার্ডস কিমান লিখিব 150 ওয়ার্ডস লিখিব লাগে ৰাইট আৰু ডাইনামিক পাৰ্টটো ক'ত পাব আপোনালোক ডাইনামিক পাৰ্টটো আপোনালোকে পাব ইকনমিক সাৰ্ভে নহলে আসাম ট্ৰিবিউনৰ এডিটৰিয়েল ঠিক আছে আৰু এডুকেটেড আনএমপ্লয়মেন্ট আমাৰ কিয় বাঢ়িছে যে আমাৰ কিবা ধৰি লওক মেবি অপৰচুনিটি ইমানখিনি গ্ৰোথ হোৱা নাই মেবি আমাৰ এডুকেশ্যনত স্কিল এডুকেশ্যন আমাৰ কিছুমান শৰ্টকামিং আছে সেই পাৰ্টখিনি আমাৰ আহি যাব ভেৰিয়াছ ৰিপৰ্ট নীতি আয়োগৰ ৰিপৰ্ট ৱৰ্ল্ড বেংকৰ ৰিপৰ্ট সেইবোৰ ইয়াত আমি কোড কৰিব লাগিব এইবোৰ সব কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিব নেক্সটটো আচ্ছা শৰ্ট টাৰ্ম এণ্ড লং টাৰ্ম মেজাৰ্ছ নাও এই সলিউশ্যনটো আপোনালোকে মেইনলি পাব নীতি আয়োগৰ যিবিলাক ৰিপৰ্ট আহে নহয় সৰু সৰু সেইখিনি সময়ত আনএমপ্লয়মেণ্টৰ ওপৰত বহুতখিনি নিউজ আহি আছিলে যে কিছুমানে কৈ আছিলে যে গভৰ্ণমেণ্টৰ এইটো ওৱান অফ দ্য ফেইলাৰ হয় গভৰ্ণমেণ্টে ডিফেণ্ড কৰিছিলে যে নহয় তো এই ডাটাবোৰ আমি ইয়াত ইন্টিগ্ৰেট কৰিব লাগিব ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এইম অফ আত্মনিৰ্ভৰ ভাৰত অভিযান এণ্ড হোৱাট আৰ দ্য মেইন পিলাৰ্ছ অফ দিছ ভিজন প্লেন ফ্লেগশিপ স্কিম হয় ইম্পৰ্টেণ্ট হৈয়ে যায় আৰু ইয়াত ডাইৰেক্টলি সুধিছে মেইন পিলাৰ্ছ ইনফ্ৰা আছে বা ইনফ্ৰা আণ্ডাৰত বেলেগ বেলেগ পাৰ্ট অসমতো যিবিলাক হৈ আছে যোগী হোপা তো সেই গোটেইখিনি বস্তু ইনক্লুডেড আছিলে সেইবোৰ চব ইয়াতে আহি যাব আৰু মেইনলি এইটো প্ৰবেবলি ইক' সাৰ্ভেত সেই সময়ত বেছি ভালকে আছিলে ইক' সাৰ্ভেখনত আৰু নিউজতো আছিলে এই বস্তুখিনি তো এইটো মেইনলি কাৰেণ্ট এফেয়াৰ্ছ বেছড কুৱেশ্যন ঠিক আছে নেক্সটটো কি এলিমেণ্টছ অফ ইনক্লুজিভ গ্ৰোথ ডাইৰেক্ট চিলেবাছতে আছে যিকোনো কিতাপ এনচিআৰটিটো অলপমান আছে আৰু লগতে সঞ্জীৱ বৰ্মা যদি পঢ়িছে তাতো আছে ইনক্লুজিভ গ্ৰোথৰ ওপৰত নীতি আয়োগৰ ৰিপৰ্ট আছে তাতো আছে ইকনমিক সাৰ্ভেটো আছে why inclusive growth important in the context of sustainable development ঠিক আছে তো I think এই পেৰাটো চাগে আপোনাৰ ইক' সাৰ্ভেৰ পৰা পুট কৰা হৈছিলে আৰু প্ৰিভিয়াছলি প্ৰবাবলি এইটো ইউপিএছচিত আহি গৈছিলে মেইনছত মোৰ যিমানটো মনত পৰে তো সেইকাৰণে ইক' সাৰ্ভে ইন্টিগ্ৰেশ্যন আৰু কাৰেণ্ট এফেয়াৰ্ছ ইম্পৰ্টেণ্ট হৈ গ'ল আৰু সেই সময়ত নিজত চলি আছিলে ইনক্লুজিভ গ্ৰোথ হোৱাৰ লগালগ যে আমাৰ লাষ্ট মাইল ডেলিভাৰী জেম ট্ৰিনিটি MSME যিখিনি আছে সব ফালৰ বস্তু ইয়াত আহি যাব ইনক্লুসিভ হোৱাৰ লগালগ এডুকেশ্যন ৰিসোৰ্স হেল্থ স্কিল সব আহি যাব ইয়াত ঠিক আছে ডাইনামিক কুৱেশ্যন হয়
ডিষ্টিংগুইছ বিটুইন FDI এণ্ড FII প্ৰিলিমছৰ কাৰণে পঢ়াই চবে এইবিলাক বস্তু ডিছকাছ দ্য ৰিলেটিভ মেৰিটছ এণ্ড ডিমেৰিটছ এজ চ'ৰ্চ অফ এক্সটাৰ্নেল ইনভেষ্টমেণ্ট ফৰ এ কাউণ্ট্ৰিজ ইকনমিক গ্ৰোথ অকণমান টেকনিকেল কুৱেশ্যন ষ্টেটিক নলেজ দৰকাৰ ষ্টেটিক নলেজ আপোনালোকে ক্লাছ 11ৰ এনচিআৰটিত পাই যাব বেলেগ চ'ৰ্চ পঢ়িবই নালাগে What are the reasons for failure of several public sector enterprises in India? Explain the advantages and disadvantages of privatizing such enterprises. It was in the news at that time. আৰু লগতে অসমতো আপোনাৰ কাগজ কল সেইবিলাক নিউজত আছিলে তো আসাম চেন্ট্ৰিক কিছুমান পইণ্টছ এনচাৰ যাবই আৰু ইয়েছ কাৰেণ্ট ডাইনামিক টপিক হয় হিন্দু ট্ৰিবিউন আহি আছিলে টোটেলি কাৰেণ্ট এফেয়াৰ্ছ বেছড কুৱেশ্যন বাট ইয়াৰে কিছুমান এছপেক্ট আমি এনচিআৰটি ক্লাছ 11ত পাই যাম ঠিক আছে তো এটা বস্তু চাওক 2020ৰ যিকেইটা কুৱেশ্যন আহিছে ইকনমিক্সৰ তাৰ কাৰণে ক্লাছ 11ৰ ইণ্ডিয়ান ইকনমিক ডেভেলপমেণ্ট কিতাপখন বহুত বেছি ইম্পৰ্টেণ্ট হয় অ'কে এতিয়া সময় আছে ৰিজাল্ট দিয়াই নাই এতিয়া এইখন ভালকে এবাৰ পঢ়ি লওক অ'কে আমি আগলৈ চাম দেখা হ'ব 2022ৰ যিখিনি কুৱেশ্যন আছে ন তাৰ কিছুমান চ'ৰ্চ ক্লাছ 11ৰ কিতাপখন ইনফেক্ট 11ৰ যিখন কিতাপ আছে ইকনমিক্সৰ তাৰে প্ৰয়মলি কোনোবা এটা পেজৰ তলফালে এই যে লাষ্ট ইয়াৰ এটা কুৱেশ্যন আহিছিলে সায়েন্স টেকৰ ভুৱন এই ভুৱনটো আপোনাৰ দিয়া আছিলে এনচিআৰটিত অ'কে কিবা ডাটা আছিলে মানে লেণ্ড ৰিলেটেড পাহৰিলো মই লেণ্ড চাৰ্ভে ৰিলেটেড তো তাত দিয়া আছিলে ভুৱনটো অলৰেডি কাৰেণ্টত আছিলে ভুৱনটো চ' তাৰ পৰা কোনোবাই গম পালেহেঁতেন এনচিআৰটিৰ পৰা এনিৱে কামিং টু দ্য নেক্সট কুৱেশ্যন ইফ 5 reasons that positively connect economic liberalization with economic growth টোটেলি এইটো হ'ল ইক' চাৰ্ভে কুৱেশ্যন ইণ্ডিয়ান ইকনমিক চাৰ্ভে ঠিক আছে 22-23 2022-2023 ঠিক আছে তো ইয়াৰ পৰা এই পাৰ্টটো আহি যাব তো ইকনমিক চাৰ্ভে এইকাৰণে আমি পঢ়িবই লাগিব আৰু লগতে 1992ৰ যিটো লিবাৰেলাইজেশ্যন আছিলে 91-92 তাৰে 30 ইয়াৰ্ছৰ কাৰণে হিন্দু হওক ট্ৰিবিউন হওক ইণ্ডিয়ান এক্সপ্ৰেছ হওক চবতে আপোনাৰ এডিটৰিয়েল এনালাইচিছ আহি আছিলে আমাৰ সেই সময়ত আমাৰ যিমানখিনি GDP আছিলে এতিয়া তাতকে আমাৰ 10 টাইমছ বা মোৰ দেন 10 টাইমছ হৈ গৈছে তো লিবাৰেলাইজেশ্যন আৰু গ্ৰোথৰ ডিফাৰেণ্ট ৰিলেশ্যন এটা আছেই তাৰ ওপৰত ডাটা আছিলে ইকনমিক চাৰ্ভেটো আছিলে আৰু নিউজতো আছে আমি এইটো চাম আকৌ এবাৰ চাম Can you suggest some measures to address the problem of educated unemployment in the light of National Education Policy 2020? চাওক PYQ হয় 20তো আহিছে 22তো আহিছে হয়নে তো PYQ এনালাইচিছ বহুত বেছি ইম্পৰ্টেণ্ট মেবি এই বছৰ কেইটা কুৱেশ্যন আহিব লগা আছে চাগে লাষ্ট ইয়াৰ পেপাৰৰ পৰা চ'ৰ্চ কৰা হ'ব কিছুমান তো PYQ আমি কৰিবই লাগিব ঠিক আছে লগতে NEP নিউজত আছিলে NEPত স্কিলিং ক্লাছ 6ৰ পৰা প্ৰগ্ৰামিং এটচেট্ৰা অ'কে সেইবিলাক বস্তু আহি গৈছিলে মানে ডাইনামিক কুৱেশ্যন হয় নীতি আয়োগ is a harbinger of cooperative and competitive federalism elucidate চাওক ফাৰ্ষ্টতে এইটো এটা হ'ল এগেইন ডাইনামিক কুৱেশ্যন not from static part so harbinger of cooperative and competitive federalism now federalism আমি যোৱাকালি ক্লাছত সৰুকে ডিছকাছ কৰিছিলো যে আমাৰ চ'ৰ্চ কি হয় আমি ক'ব পাৰো যে আমাৰ লিষ্ট চিষ্টেম যিটো আছে আৰ্টিকল 246ৰ ৰাইট তো ইয়াতে কোঅপাৰেশ্যন ক'ত হয় মেইনলি হয় কনকাৰেণ্ট লিষ্টত চেণ্ট্ৰেল আৰু ষ্টেটৰ মাজত আৰু ষ্টেটছৰ মাজত এমং দ্য ষ্টেটছ মেবি ষ্টেটছ লিষ্টৰ পৰা হ'ব পাৰে অ'কে আৰু কম্পিটিটিভ ক'ৰ পৰা হয় কম্পিটিটিভ আপোনাৰ গোটেইখন লিষ্টৰ পৰা হ'ব পাৰে ঠিক আছে নাও হাৰ্বিঞ্জাৰ অফ কোঅপাৰেটিভ এণ্ড কম্পিটিটিভ ইয়াৰ পাৰ্ট দুটা ঠিক আছে ফাৰ্ষ্টতে এটা হ'ল নীতি আয়োগে আমাৰ ফেডাৰেলিজম কেনেকৈ ষ্ট্ৰং কৰিছে নেক্সট পাৰ্টটো ইহঁতো ডিভাইড দ্য পাৰ্ট ফাৰ্ষ্টতে যদি যাওঁ কোঅপাৰেটিভ ক'ত হৈছে আমি ডিছকাছ কৰিছিলো এক ভাৰত শ্ৰেষ্ঠ ভাৰত যোৱাকালিও কৈছিলো অসম আৰু ৰাজস্থানৰ পাৰ্টনাৰশ্বিপ অসম আৰু অন্ধ্ৰপ্ৰদেশৰ পাৰ্টনাৰশ্বিপ ইউনিয়ন আৰু ইণ্ডিয়াৰ এটা কোঅপাৰেটিভ টাৰ্গেটেড ধৰি লওক MSMEৰ কাৰণে হওক মানে এই বছৰ যেনেকে PM আৱাস যোজনা বহুত ছাকচেছফুল হৈছে হয়নে এইবিলাক বস্তু গোটেইখিনি আহি যাব ইয়াতে আৰু নীতি আয়োগে কেনেকৈ কৰিছে ভায়া ডিফাৰেণ্ট ফৰামছ ঠিক আছে আৰু তাতে আমাৰ কোঅপাৰেশ্যন ক'ত আনিছে আমাৰ ইকনমিক ক্ষেত্ৰত নীতি আয়োগে কিছুমান ইনপুট দিছে গভৰ্ণমেণ্টক ৰাইট
কিছুমান ইণ্ডাইচেছ দিছে য'ত ভিলেজত যিবিলাক প্ৰডাকশ্যন আছে সেইবোৰৰ লগত মানে সেইবোৰত কোঅপাৰেশ্যন কৰি তেনেকে তেনেকে অসমত এতিয়া আপোনালোকে হয়তো গম পায় চাৰ্টিন পাৰ্টছ অফ মেঘালয় অসমত এতিয়া আৰম্ভ হোৱা মেঘালয় আৰু অৰুণাচল তাতে আপোনাৰ এতিয়া চেফ্ৰন খেতি আৰম্ভ কৰিছে কোঅপাৰেশ্যন কোনে কৰিছে জম্মু এণ্ড কাশ্মীৰ ৰাইট জম্মু কাশ্মীৰৰ পৰা চিটছ পঠিয়াইছে তো ইয়াত আপোনাৰ এক্সপেৰিমেণ্ট কৰি আছে ঠিক আছে ইনিচিয়েলি ৰেকমেণ্ড কোনে কৰিছিল নীতি আয়োগে কৰিছিলে those examples will fetch good marks now next part to competitive federalism now competitive federalism আপোনাৰ কি হ'ব ইয়াতে যে ষ্টেট বোৰে নিজকে আগুৱাই নিবলৈ চেষ্টা কৰিব তো গভৰ্ণমেণ্টৰ ভেৰিয়াছ ডাটা ঠিক আছে লজিষ্টিক্সৰ কাৰণে কিবা ডাটা আছে হেল্থৰ কাৰণে কিবা ডাটা আছে ঠিক আছে এক্সপাৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰাম অ'কে তাতে আপোনাৰ বেটাৰ ডেলিভাৰীৰ কাৰণে কিবা আছে এই গোটেইবোৰ বস্তু ইয়াতে আহি যাব তো সেইটো কাৰণে হিয়াৰ ইনিচিয়েলি ইন্ট্ৰ পিছত পাৰ্ট দুটা হ'ব ইটছ এ ডাইনামিক কুৱেশ্যন নিউজত আহিয়ে থাকে আৰু ফেডাৰেলিজিমৰ যি পাৰ্ট আছে কোৱাজি ফেডাৰেল হয় কম্পিটিটিভ ফেডাৰেল হয় কোঅপাৰেটিভ ফেডাৰেল হয় ৰাইট তো সেই গোটেইবোৰ আমি পঢ়িবই লাগে এনেও GS-টোত তো GS-টোৰ পৰা অকণ ইনস্পায়াৰ্ড হয় আচ্ছা নেক্সট টু suggest innovative steps to make Assam an attractive tourist destination টোটেলি ডাইনামিক পাৰ্ট আৰু লাষ্ট ইয়াৰ গভৰ্ণমেণ্টৰ এটা ৰিপৰ্ট এটা ওলাইছিলে মানে তাতে ধৰি লওক বহুতখিনি ইন'ভেটিভ বস্তু পোৱা আছিলে চাগে ৰিপৰ্টৰ নাম আছিলে প্ৰবেবলি আছাম টুৰিষ্ট চাৰ্কিট চামথিং কিবা এটা আছিলে আৰু হা তো ফ্ৰম ডেট বুকলেট ইয়াত গোটেইখিনি বস্তু দিয়াই আছিলে চাম ইন'ভেটিভ ষ্টেপছ কি কৰিব পৰা যায় এক্সট্ৰাকে ডিমা হাছাওত কি কৰি আছে বাঞ্জি জাম্পৰ পৰা ষ্টাৰ্ট কৰি কি কৰি আছে মেডিকেল টুৰিজম ষ্টাৰ্ট কৰি বা ৱাটাৰ টুৰিজমৰ পৰা ষ্টাৰ্ট কৰি ৰিভাৰ টুৰিজমৰ পৰা ষ্টাৰ্ট কৰি কি কৰিছে সেইবিলাক বস্তু আপোনাৰ গভৰ্ণমেণ্টৰ এইটো সেই ডকুমেণ্টত আছিলে তো নিউ ডকুমেণ্ট ইট ৱাজ অলছ' কভাৰ্ড ইন ট্ৰিবিউনেল সেন্টিনেল নেক্সট টু ইমপ্লিকেশ্যনছ অফ ৰিচেণ্ট ডিস্কভাৰী অফ 5.9 মিলিয়ন লিথিয়াম ৰিজাৰ্ভছ আৰু লিথিয়াম আমাক বহুতে বেছি দৰকাৰ ৰাইট কিহৰ কাৰণে দৰকাৰ ইভি বেটাৰী তাৰপিছত এতিয়া যদি আপোনাৰ এপ্লিকেশ্যন সুধিছে ইয়াতে হয়নে লিথিয়াম ট্ৰাইংগল কি হয় সেইবোৰ যাব ৰিচেণ্ট ডিস্কভাৰী সুধিছে তো ক'ত হৈছে কোনখন পিৰিয়ডত হৈছিলে সেইবোৰ লিখিব লাগিব ঠিক আছে ডিছকাছ দ্য ইমপ্লিকেশ্যন তো ইণ্ডিয়াত ইমানখিনি ডাঙৰ ৰিজাৰ্ভ পোৱাৰ লগে লগে ইটছ এ ৰিচোৰ্চ ৰাইট জেনেৰেলি এনেকুৱা ধৰণৰ কুৱেশ্যন এক্সপেক্ট কৰা যায় GS-1ৰ ৰিচোৰ্চ পাৰ্টত বাট ইয়াতে আহি গ'ল অ'কে তো আমাৰ কি হ'ব পাৰে ইয়াতে ধৰি লওক আমি বেলেগ ক্ষেত্ৰত যদি লৈ যাওঁ যে আমি ডাইমেনশ্যন দিব ষ্টাৰ্ট কৰোঁ যে আপোনাৰ টেকনলজিকেল ডাইমেনশ্যন কি হ'ব পাৰে যিহেতু আমাৰ ৰিজাৰ্ভখিনি আমাৰ নিজৰ আছে তো টেকনলজি আমি এতিয়াকে ডেভেলপ কৰিব পাৰিম ছেকেণ্ডটো হ'ল মানে ইণ্টাৰনেশ্যনেল পাৰ্সপেক্টিভ আমাৰ কোঅপাৰেশ্যন হ'ব পাৰে বেলেগ কাউণ্ট্ৰিৰ লগত যিহেতু আমাৰ এতিয়া ৰিজাৰ্ভ আহি গ'ল থাৰ্ডটো কি হ'ব পাৰে থাৰ্ডটো হ'ব পাৰে যে আৰু এটা বস্তু যে ইকনমিক গ্ৰোথ ৰাইট ফ'ৰ্থটো কি হ'ব পাৰে অকণমান নিগেটিভ লিখিব লাগিব যে এনভাইৰমেণ্টেল কিবা ইছ্যু হ'ব পাৰে বা ইয়াতে আপোনাৰ ৱাটাৰ ৰিচোৰ্চ বহুত দৰকাৰ হ'ব ৱাটাৰ ইউজ বহুত হ'ব ইয়াতে ঠিক আছে সেইবোৰ শ্বৰ্ট কামিং আমি ইয়াত লিখিব লাগিব চ' আল্টিমেটলি এটা বেলেঞ্চ এনচাৰ লিখিব লাগিব বাট ইটছ এ মেইনলি এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰেডিক্ট কৰা নাযায় যে ইমান স্পেচিফিক এটা টপিকৰ ওপৰত কুৱেশ্যন আহি যায় তো এইবিলাক কুৱেশ্যন আমি তাতে ইয়াত আমি কভাৰ কৰিছিলোঁ হয় বাট মেইনলি আমি এইটো এক্সামত গৈ হেণ্ডল কৰাটো বেছি ইম্পৰ্টেণ্ট হৈ যায় আৰু সেইটো কাৰণে আমাৰ এনচাৰ ৰাইটিঙৰ প্ৰেক্টিচ দৰকাৰ হয় ঠিক আছে নাও এই ডাইমেনশ্যনবোৰ বিফৰ গোয়িং টু এক্সাম ইউ নিড টু গেট দ্য ডাইমেনশ্যন ৰাইট যে পলিটিকেল ইকনমিক ইণ্টাৰনেশ্যনেল লিগেল ডাইমেনশ্যন কি হ'ব পাৰে আৰু সেইখিনি আহিব উইথ প্ৰেক্টিচ অ'কে ইট ইজ এগেইন কাৰেণ্ট এফেয়াৰ্ছ বেছ কুৱেশ্যন চ' এতিয়ালৈকে আমি যিখিনি বস্তু পালো কি গম পালো এটা হ'ল ক্লাছ 11ৰ NCERT ছেকেণ্ডটো হ'ল ইকনমিক চাৰ্ভে আৰু থাৰ্ডটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ দিছ থ্ৰী আৰ দ্য most important source for these topics in GS-3 ঠিক আছে coming to the next part how current affairs is integrated so in this question 2020 আছিলে sorry 22 আছিলে এইটো give 5 reasons that positively connect economic liberalization and economic growth ইয়াৰে static part আপুনি ক'ত পাব চাওক class 11ৰ economic reforms since 1991 chapter 2 class 11ৰ economic book তাতে বেছিক খিনি অলৰেডি কনসেপ্টনে পাই যাব এতিয়া কৰি ল'ব এইবিলাক বস্তু ছেকেণ্ডটো হ'ল ইকনমিক চাৰ্ভে লাষ্ট ইয়াৰ ডাটাবোৰ পুৰা দিয়াই আছে ঠিক আছে গ্ৰোথ কিমানৰ পৰা কিমান হ'ল চ' অল ডাটা ইয়াৰ দিয়াৰ ইণ্ডিয়ান ইকনমিটো কিমান % গ্ৰোথ হ'ল কিমান টাইমছ গ্ৰোথ হ'ল সেইবোৰ ইয়াত দিয়াই আছে
It is from economic survey. ঠিক আছে? So again this part is also covered in Assam Tribune editorials, static dynamic integration, right? সেইকাৰণে কৈছো আপোনালোকে ক্লাছ 11 NCERT খন ইণ্ডিয়ান ইকনমিক ডেভেলপমেণ্ট নেগলেক্ট নকৰিব। ঠিক আছে? এইবছৰ আমাৰ ইকনমিক সাৰ্ভে নাই ইণ্ডিয়াৰ। তো অসমৰ যিখন সাৰ্ভে হয় লাষ্ট 2 ইয়াৰ্ছ দুয়োখনে মানে ইম্পৰ্টেণ্ট হ'ব দেই। আৰু লাষ্ট ইয়াৰ সাৰ্ভে ৱাজ গুড, ভেৰি গুড। লাষ্ট ইয়াৰ সাৰ্ভেত বহুত ডাটা কভাৰ কৰা আছিলে, বা বহুত বেলেগ বেলেগ আপোনাৰ বেলেগ বেলেগ আমাৰ পাৰ্সপেক্টিভ দিয়া আছিলে, ফিচাৰীৰ পৰা ষ্টাৰ্ট কৰি টুৰিজমৰ পৰা ষ্টাৰ্ট চবতে। তো সেইখন যদি পাৰে এবাৰ কভাৰ কৰি ল'ব লাষ্ট ইয়াৰখন। চাওক হুবাৰ্ণ ইন স্পেচ টেকনলজি, হোৱাট আৰ দ্য বেনিফিটছ। প্ৰিলিমছত এটা চিমিলাৰ কুৱেশ্যন এটা আহিছিলে নেটৰ ওপৰত কুৱেশ্যন আহিছিলে প্ৰিলিমছত। ঠিক আছে? মেইনছত দুটা বস্তু হৈ গ'ল। এটা হ'ল অসমৰ যেতিয়া ফ্লাড আহিছিল ন, তো ভুৱনৰ ডাটাবোৰ ওপৰত নিউজ আহি আছিলে, ভুৱনৰ ডাটা মতে এইখিনি জেগাত ফ্লাড। ঠিক আছে? ডেট আছাম ফ্লাড প্ৰগ্ৰেছন এণ্ড ৰিচেছন দেখা পাইছে ইয়াত চাগে ভুৱনৰ ইণ্ডিয়ান জিঅ' প্লেটফৰ্ম অফ ইছৰ'। ঠিক আছে? তো ইট ৱাজ ইন দ্য নিউজ। ঠিক আছে? ভুৱনৰ ডাটা মতে ধৰি লওক গভৰ্ণমেণ্টে বহুতখিনি পলিচি ইনিচিয়েট কৰি আছিলে। তো আপোনালোক গভৰ্ণমেণ্টৰ চিভিল চাৰ্ভেণ্ট হ'বলৈ গৈ আছে, নলেজটো দৰকাৰ হ'বই। নেক্সটটো হ'ল যদি চাই অসম গভৰ্ণমেণ্টৰ এটা ৰিপৰ্ট ইয়াত দিয়াই আছে, ফ্লাড পেজ ইন ভুৱন পৰ্টেল। ঠিক আছে? সেইখিনি সময়তে ওলোৱা যোৱা বছৰে। অ'কে, আৰু চিমিলাৰলি আছাম গভৰ্ণমেণ্ট ইন্ট্ৰডিউচেছ জিঅ' টেগিং ফৰ লেণ্ড সেটেলমেণ্ট আণ্ডাৰ মিছন বসুন্ধৰা 2.0। অলছ' PM আৱাস যোজনা, PM আৱাস যোজনা। অ'কে, ইয়াতো আপোনাৰ জিঅ' টেগিং হৈ আছিলে ভুৱনৰ আণ্ডাৰত। ঠিক আছে? তো সেইখিনিতো আপোনাৰ নিজত আছিলে যে 10 লাখ ঘৰ বনাইছে, জিঅ' টেগ কৰিছে, সেইখিনিও নিজত আছিলে। তো হুবাৰ ৱাজ এনিৱে ইন দ্য নিউজ। য়েছ, ডাইৰেক্টলি আমি ক্লাছত পঢ়াৰ কৰা নাছিলো এইটো বস্তু। ঠিক আছে? উই ৱাৰ নট এক্সপেক্টিং মানে স্পেচিফিক কুৱেশ্যন, ইমান স্পেচিফিক। এতিয়া আহিবলৈ আৰম্ভ কৰিছে এনেকুৱা কুৱেশ্যন, আমি বাকী বাৰটো চাব লাগিব। নতুন নতুন টেকনলজি নেটৰে হওক বা আমাৰ স্পেচৰ কাৰণে যিখিনি বস্তু নতুনকৈ ক্ৰিয়েট কৰিছে তাৰ পৰাই হওক, আমি সেইখিনি বস্তু আকৌ চাব লাগিব ভালকে এই বছৰৰ পৰা। তো এগেইন ইটছ ক'ব পাৰো যে কাৰেণ্ট সায়েন্স টেকৰ কুৱেশ্যন, ইছৰ' কুৱেশ্যন, আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছ পাৰ্টত আমাৰ চলি আছিলে। লগতে NCERT-টো আছিলে, NCERT চাৰ্টেন চেপ্টাৰ্ছ ভুৱনৰ ওপৰত দিয়া আছে। ঠিক আছে? তো ইট বিকামছ ভেৰি ইম্পৰ্টেণ্ট যে NCERT খিনি আমি সমানে কভাৰ কৰোঁ। Come to the government budgeting part. What is fiscal deficit? What is the target of fiscal deficit as per FRBM Act? আৰু why are there demands for having flexibility in FRBM fiscal target deficit with the recent post-COVID situation? চাওক, post-COVID FRBM Act 2003 খন amend কৰিছিলে। It was in the news. Totally current affairs based question. যিহেতু ইকনমিক কিছু প্ৰেছাৰ পৰিছে, তো আমাৰ যিখিনি ডেফিচিট টাৰ্গেট কৰা আছিলে FRBM-ত, আমি সেইখিনি অকণ ৰিলেক্সেশ্যন দিছিলোঁ, গভৰ্ণমেণ্টে দিছিলে সেইখিনি ষ্টেটবোৰক। তো ইট ৱাজ ইন দ্য নিউজ। FRBM Act অসমৰখনো এমেণ্ড কৰা হৈছিলে, ইট ৱাজ ইন দ্য নিউজ সেইখিনি সময়তে। নেক্সটটো, হাউ ইজ দ্য budgetary allocation of the government of India in the education sector changing? Explain how this change can affect especially the primary education. 10 মাৰ্কৰ কাৰণে চাওক, এইটো একচুৱেলি কি হ'ল, এণ্ড NAP was in the news. অ'কে, যদি অসমতো চাই নহয় যে যেতিয়া অসমৰ বাজেট ওলাইছিল লাষ্ট ইয়াৰ, তাত চাগে অসমৰ এডুকেশ্যন চেক্টৰ যিটো মানে যিমানখিনি পইচা দিছিলে, যিমানখিনি এলকেশ্যন দিছিলে, that was the, I think what I can remember is that was one of the highest in India. তো অসমে এডুকেশ্যনত বহুতখিনি চেঞ্জ কৰি আছে। শিক্ষা হেতু AI বেছ প্লেটফৰ্ম চেঞ্জ কৰি আছে। অসমৰ কথা ইয়াত অকণমান লিখিবই লাগিব। ইণ্ডিয়াৰো সেইখিনি বস্তু এটা চাইড এটা আছে, চাগে পৰে PRS-ত আপোনাৰ চেক্টৰ ৱাইজ গভৰ্ণমেণ্টৰ ডাটাবোৰ দিয়া থাকেই। অ'কে, তো এইবছৰৰ বাজেট, লাষ্ট ইয়াৰ এইবছৰ অসমৰ বাজেট, তাত ডাটাখিনি তাৰ পৰা আপোনালোকে যোগাৰ কৰি ল'ব পাৰে। নেক্সটটো, হাউ দ্য ইউনিয়ন বাজেট 23-24 is banking on the crowding in effect. Because in the news, ডাঙৰ ডাঙৰ হেডলাইন, totally current based question. ঠিক আছে? Totally current affairs based question, maybe crowding in, crowding out, সেই কনচেপ্টটো আপোনালোকে NCERT-ত পাই যাব। But the question is totally dynamic. ঠিক আছে? তো কাৰেণ্ট এফেয়াৰ্ছ পঢ়িব লাগিব। তো ইয়াৰ পৰা আমি কি গম পালো যে কাৰেণ্ট এফেয়াৰ্ছ tribune is must for this part. You need to keep the queue. Okay, what are the news coming and what are the happenings taking place in India and in Assam and world.
Infrastructure 2020 explain the pro and cons of development of railway stations through joint ventures under PPP. What may be the possible reactions of the general public? এই সময়ত যদি মনত পৰে আপোনালোকৰ গুৱাহাটী ৰেল ষ্টেচনটো আপোনাৰ আণ্ডাৰ PPP মডেল নতুনকে আপোনাৰ ভালেখিনি চেঞ্জেছ আনিছিলে ঠিক আছে তো দিব্যাং স্পেচিফিকে হওক দেন আপোনাৰ ষ্টাইল স্পেচিফিকে হওক বহুখিনি চেঞ্জেছ আনিছিলে অ'কে বহুতে কৈছিলে খৰচ বাঢ়িব এটচেট্ৰা তো দেয়াৰ আৰ চাৰ্টেন ৰিয়েকশ্যনছ so it's a totally current affairs based question but again you will get the concept in class 11 NCERT PPP কি হয় কি টাইপৰ আছে এই বস্তু আপোনালোকে NCERT পাই যাব ক্লাছ 11ত আৰু যিখিনি এনচাৰ লিখিব লাগিব সেইটো আমি ডাইনামিক টোটেলি আসাম ট্ৰিবিউন so again আসাম ট্ৰিবিউন very important salient feature of national green hydrogen mission আৰু outline of national logistic policy in India গোটেইখিনি সমানে ইম্পৰ্টেণ্ট গোটেইখিনি নিউজত আছিলে all are current affairs questions are all can be traced to tribune editorials ঠিক আছে তো এইটো পাৰ্টত দেখা পালো আমি এতিয়ালৈকে টোটেলি কাৰেণ্ট বেছ কুৱেশ্যন আহিছে ষ্টেটিকো আহিব পাৰে যে হাইব্ৰিড PPP কি আছে POT মডেল কি হয় ওকে এইবিলাক বস্তু আহিব পাৰে তো ষ্টেটিক আৰু ডাইনামিক আমাৰ দুইটা লাগিব বাইছত আৰু বস্তু কি আহিলে possible advantages from getting access to Chittagong port of Bangladesh from the perspective of economic development of Northeast. It's a kind of PYQ. আমি GS1 ত similar question এটা আহিছিলে 2020 APSC similar question এটা আহিছিলে 2020 APSC তো 22 আকৌ এইটো GS ত আহিলে ওকে তো আমি ইয়াতে again port to connect কৰা লগালগ ইয়াত সুধিছে direct the economic perspective import export আমাৰ waterway connectivity আমাৰ যিখিনি খৰচ waterway দি অহাৰ কাৰণে আমাৰ কিমান কম্পিটিটিভ কৰিব ৱৰ্ল্ড মাৰ্কেটত those things will come in যেনেকে যদি waterway থ্ৰুদি আমি ট্ৰান্সপৰ্টৰ যদি কষ্ট আছে নহয় মানে এৰাউণ্ড চাগে প্ৰডাক্টবোৰ 7% হয় ইন USA ইণ্ডিয়াত চাগে 14% হয় তো কিহৰ কাৰণে 14% মেইনলি বিকজ অফ দ্য ৱাটাৰ ট্ৰান্সপৰ্ট আমাৰ নাই চ' আমাৰ লেণ্ড আৰু ৰেলৱে বা এয়াৰপৰ্টে ইউজ কৰোঁ ৱাটাৰ ট্ৰান্সপৰ্ট হোৱাৰ লগালগ ৱেষ্ট বেংগলৰ পৰা বাংলাদেশো আহিব আহি কিনে ভায়া মৈত্ৰী ব্ৰিজ ক্ৰছ কৰি যেতিয়া সোমাব খৰচ বহুত কমি যাব কম্পিটিটিভ হ'ব যিবিলাক অসমৰ পৰা কি এক্সপৰ্ট হ'ব হেণ্ডিক্ৰাফ্ট এক্সপৰ্ট হ'ব এটচেট্ৰা so it's a again current affairs based question but again you can trace it to PYQ ঠিক আছে টেৰিকত পোৱা নাযায় এইবিলাক বস্তু now next to হ'ল cropping pattern in technology for the aid of farmers technology missions ইয়াতে মেইনলি প্ৰথমটো কি সুধিছে though paddy is a major crop in India it seems its production is affected either by drought or flood what are the possible steps to tackle these problems especially in the northeast India so ইয়াত paddy is a major crop in India you have to give in the intro যে হয় সঁচাকে ডাটা ক'ত পাব ডাটা পাব আপোনালোকৰ ইকনমিক সাৰ্ভে বা মানে NCERT ডাটা আছে ইয়াৰ it seems production is affected either by drought or flood you have to give data or report ঠিক আছে এগ্ৰিকালচাৰ কিবা কমিটি আছে সেই কমিটিকে ৰিপৰ্ট দিছে যে ডিউ টু ড্ৰট আমাৰ বেৰি প্ৰডাকশ্যন কমি গৈছে ঠিক আছে উইনিডটো বা ফ্লাডৰ কাৰণে কমি গৈছে এফেক্টেড হৈছে আমি সেইখিনি বস্তু গম পাব লাগিব নেক্সটটো সুধিছে ফাৰ্ষ্টতে ইটছ এ ষ্টেটমেণ্ট বেছ কুৱেশ্যন অ'কে দ্য ষ্টেটমেণ্ট বেছ কুৱেশ্যন your responsibility is the intro part defend the statement well next part to what are the possible steps to tackle the problems especially in the northeast নৰ্থ ইষ্টত ড্ৰট কিমান হৈছে আমাৰ ড্ৰট বহুত বেছি হোৱা নাই বাট এজ পাৰ মোৰ যিমান মনত পৰে 2017 ফৰ দ্য ফাৰ্ষ্ট টাইম প্ৰবেবলি নলবাৰী আছিলে বাছ মানে ইমাৰ্জেঞ্চি নহয় বাট ডিক্লাৰেশ্যন এটা আছিলে ড্ৰটৰ ওপৰত য়েছ এফেক্ট পৰে আমি অলৰেডি পঢ়িছো যে টি কালটিভেশ্যন এফেক্ট পৰে তাৰ ওপৰত ৰিপৰ্ট আহিছিলে ট্ৰিবিউনত now সুধিছে what are the possible steps to tackle these problems চাওক ইয়াতে আপোনাৰ টোটেলি কাৰেণ্ট এফেয়াৰ্ছ ফাৰ্ষ্ট থিং এটা হ'ল আপোনাৰ কেৰালা মডেল নিউজত আছিলে
কোভিডৰ নহয় দেই কি হয় যে ডিপ ৰুটেড কিছুমান পেডি চিডছ ইউজ কৰাৰ কাৰণে কি হয় মানে মানে পানীত চাগে আধা বুৰকৈ থাকে বাট প্ৰডাকশ্যন ভাল হয় আমি সেইবোৰ চিডছ ইউজ কৰিব পাৰোঁ সেকেণ্ড থিং ইণ্ডিয়াত এৰাউণ্ড 2011 অ'কে অ'কে ৱাটাৰ বা ফ্লাড ৰেজিলিয়েণ্ট আপোনাৰ কিছুমান চিডছ ডেভেলপ কৰা হৈছিলে আমি সেইবিলাক বস্তু ইয়াত ইনক্লুড কৰিব পাৰোঁ ঠিক আছে ফ্লাড ৰেজিষ্টেন্স বা ৱাটাৰ বা ফ্লাড ৰেজিলিয়েণ্ট চিডছ এটচেট্ৰা আমি সেইবিলাক বস্তু ইয়াত পচিবল ষ্টেপছ কৈছে ন টেকল কৰিবৰ কাৰণে ড্ৰটৰ কাৰণে তেনেকুৱা ধৰণৰ চিডছ লগতে ড্ৰটৰ কাৰণে ধৰি লওক আমাৰ ইৰিগেশ্যন পটেঞ্চিয়েল কিমান হয় এৰাউণ্ড 27 লাখ হেক্টৰ আমাৰ পটেঞ্চিয়েল হয়নে আৰু আমাৰ বহুত কম জেগা ইৰিগেটেড হয় চাগে মেবি চাগে 4-5 লাখ হেক্টৰ অ'কে আমাৰ পটেঞ্চিয়েল বহুতখিনি আছে সেই ডাটাবোৰ ইয়াত ইনক্লুড কৰিব এইবোৰ ডাটা আপোনালোকে ক'ত পাব এইবোৰ আছাম ইকনমিক চাৰ্ভেৰ পৰা এই ডাটাবোৰ আপোনালোকে পাই যাব ঠিক আছে those things you can include right then possible steps again এই বছৰ বাজেটত কি কৈছে যে wetland interlinkage between wetland সেইটো এটা হ'ব পাৰে সেই সময়ত ডিছকাশ্যন চলি আছিলে এতিয়া আহি গ'ল বাজেটত so totally current affairs based question okay so certain data যেতিয়া নিউজপেপাৰ পঢ়ে আপোনালোকে টুকি লিখি থব লাগিব আৰু যদি ওৱানত ইউজ কৰে এভাৰত ইউজ কৰে তাত আপোনালোকে সেইখিনি বস্তু লিখি নেক্সটটো ফুড প্ৰচেছিং এণ্ড ৰিলেটেড ইণ্ডাষ্ট্ৰিজ অ'কে ঠিক আছে question কি সুধিছে what do you mean by supply chain of agriculture produce explain how e-technology can bring about a positive change now supply chains we were expecting this question ঠিক আছে supply chain of agriculture produce producer আপোনাৰ যিখিনি চেক্টৰ আছে যদি কোৱা আমাৰ এটা হ'ল ইনপুট এটা হ'ল ডিউৰিং প্ৰডাকশ্যন এটা হ'ল আপোনাৰ যেতিয়া প্ৰডাকশ্যন হৈ যায় আউটপুট আৰু আফটাৰ ডেট মাৰ্কেটিং অ'কে সাপ্লাই চেইন অফ এগ্ৰিকালচাৰ প্ৰডিউচ এই মই কৈছোঁ ইনপুট কি লাগে লেণ্ড লাগে লেণ্ডৰ কাৰণে গভৰ্ণমেণ্টৰ স্কিম আছে ডেফিনেটলি আছে ৰাইট সইল হেল্থ কাৰ্ড আছে অ'কে দেন ফাৰ্টিলাইজাৰ লাগে স্কিম আছে ডেফিনেটলি আছে ইনকোটেড ইউৰিয়া ৱাটাৰ লাগে আছে ইৰিগেশ্যনৰ কাৰণে স্কিম আছে ঠিক আছে পাৰ ড্ৰপ মোৰ ক্ৰপ ৰাইট ফাৰ্ম মেকানাইজেশ্যনৰ কাৰণে স্কিম আছে এইটো হ'ল আপোনাৰ ইনপুট আপোনাৰ চাপ্লাই চেইনটো প্ৰডাকশ্যন টাইমত আমাক কি লাগে যে ইৰিগেশ্যন লাগিব তাৰ কাৰণে স্কিম আছে পাৰ ড্ৰপ মোৰ ক্ৰপ ফাৰ্টিলাইজাৰ লাগিব ৰাইট দেন ইঞ্চুৰেঞ্চ লাগিব অ'কে ক্ৰপ ইঞ্চুৰেঞ্চ লাগিব তাৰ কাৰণে স্কিম আছে আউটপুট যেতিয়া আহি গ'ল দেন আমাৰ কি লাগিব আমাৰ ডাঙৰ ডাঙৰ গ'ডাউন লাগিব কোল্ড ষ্ট'ৰেজ লাগিব ৰাইট মানে ইয়াৰে ওপৰত নলবাৰীত মেগা ফুড পাৰ্ক স্কিম সেইবিলাক বস্তু আহি যায় আৰু চাপ্লাই চেইন কৈছে দেন মাৰ্কেটিং ত' ইয়াতে আপোনাৰ সেই যিবোৰ মেগা ফুড পাৰ্ক এটচেট্ৰা ঠিক আছে চাপ্লাই চেইন মণ্ডি কানেক্টিভিটি দেন আমাৰ ই টেকনলজি কৈছে ত' সেইকাৰণে আমাৰ ই নাম এই গোটেইবোৰ আমি ইয়াত লিংকেজটো আনিব লাগিব ঠিক আছে ত' চাপ্লাই চেইন অফ এগ্ৰিকালচাৰ ইটছ কেন বি ফাউণ্ড ইন ক্লাছ 11 NCERT বেচিক পাৰ্ট আৰু যিখিনি ই টেকনলজিৰ কথা কৈ আছে এইখিনি আপোনালোকে পাব কাৰেণ্ট এফেয়াৰ্ছত আছাম ট্ৰিবিউন বা মেবি চাৰ্ভেটো ইকনমিক চাৰ্ভেটো ইয়াৰ কিছুমান পাৰ্চপেক্টিভ দিয়া আছিলে ঠিক আছে ত' এইখিনি পাৰ্টৰ কাৰণে এগেইন ক্লাছ 11ৰ NCERT আছাম ট্ৰিবিউন আৰু কি ইকনমিক চাৰ্ভে অ'কে ত' এতিয়ালৈকে চাওক আমাৰ চ'ৰ্চ চেঞ্জে হোৱা নাই তিনিটাই চ'ৰ্চ ক্লাছ 11ৰ NCERT ৰাইট আছাম ট্ৰিবিউন আৰু ইকনমিক চাৰ্ভে তাৰ বাহিৰে আমাৰ বেলেগ চ'ৰ্চৰ কুৱেশ্যন অহাই নাই এতিয়ালৈকে ইকনমিক পাৰ্টত অ'কে সেইকাৰণে বহুত বস্তু বিচাৰি খুচৰি আপোনাক সময় নষ্ট নকৰিব এইখিনি লিমিটেড চ'ৰ্চ ইয়াৰ পৰাই আৰু এনচাৰ কিমান ৱৰ্ডত লিখিব লাগে 150 ৱৰ্ডছ 250 ৱৰ্ডছ মেক্স হয়নে ত' সেইকাৰণে লিমিটেড ৱৰ্ডছ লিখিব লাগিব বেছি চ'ৰ্চ আপোনালোকে ফ'ল' নকৰিব লেণ্ড ৰিফৰ্মছ ইন ইণ্ডিয়া বহুত কুৱেশ্যন অহা নাই MSP 2020ত MSP আহিছে what is the MSP in context of agriculture explain its role in green revolution critically examine the MSP তো MSPৰ ওপৰত আমাৰ এগ্ৰিকালচাৰ বিল এটচেট্ৰা তাৰ কাৰণে ভালেখিনি কাৰণে নিউজত আছিলে অসম গভৰ্ণমেণ্টেও ৰাইজৰ কাৰণে পেডিৰ কাৰণে MSP এনাউন্স কৰি আছিলে হয়নে তো টোটেলি কাৰেণ্ট এফেয়াৰ্ছ বেছ কুৱেশ্যন MSP কি হয় ক'ত গম পাব ক্লাছ 11ৰ NCERT অকণমান টেকেল কৰিবৰ কাৰণে টান যদি আপোনালোকে বস্তুখিনি পঢ়া নাই ইয়াত গ্ৰীণ ৰিভলিউচনৰ ৰোলটো এটা NCERT পাই যাব
ক্ৰিটিকেলি এক্সামিন এইখিনি বস্তু আপোনালোকে পাই যাব কি কয় আছাম ট্ৰিবিউন এডিটৰিয়েল এগেইন এনচিইআৰটি আৰু ট্ৰিবিউন নেক্সট পাৰ্টটো highlight the key uses of Aadhaar in the daily lives of Indian citizens ইয়াত again আপোনাৰ আধাৰ আপোনাৰ স্কিমবোৰ যেনেকে আছে ৱেলফেয়াৰ স্কিম বিলাক আধাৰ কানেক্টিভিটি হোৱাৰ কাৰণে ডাইৰেক্ট বেংক একাউণ্টত যায় ইয়াত একো লিকেজ নহয় হয়নে দেন এগ্ৰিকালচাৰৰ কাৰণে স্কিমবোৰ ইউজ কৰাৰ কাৰণে আধাৰ লাগে লিকেজবোৰ বন্ধ হৈ গৈছে সেই পাৰ্টটো ইয়াতে আপোনালোকৰ আহি যাব ঠিক আছে আৰু লগতে আজিকালি যিহেতু এইটো এটা অপেন এন্ডেড কুৱেশ্যন ন বেলেগ বেলেগ চেক্টৰ যেনেকে আপোনাৰ যদি MSME ৰেজিষ্টাৰ কৰিব লাগে তাত উদ্যম পৰ্টেল তাত আধাৰ লাগে তো সেইবিলাক বস্তু ইয়াত আহি যাব এক্সট্ৰা ঠিক আছে তো MSP আহিলে 20ত লাষ্ট ইয়াৰ আহিলে PDS চিষ্টেম অ'কে মেবি নেক্সট এইবছৰ TPDS টো বেছি ইম্পৰ্টেণ্ট হ'ব টাৰ্গেটেড PDS হ'ব পাৰে অ'কে বা ঠিক আছে আমি সেইবিলাক চাম তো এগেইন PDS চিষ্টেম চেলেঞ্জেছ ক্লাছ 11 NCERT how is government responding to challenges এইটো আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ ট্ৰিবিউন বা ইকনমিক সাৰ্ভে এগেইন তিনটাই সোর্স ক্লাছ 11 NCERT ইকনমিক সার্ভে আৰু আসাম ট্ৰিবিউন এডিটৰিয়েলছ এইখিনি এনাফ হয় তাতকৈ বেছি নালাগে ইয়েছ মেইনছৰ টেষ্ট সিৰিজৰ ওপৰত বহুতে ফোন কৰি আছে এটা বস্তু ক'বলৈ খোজো ইয়াতে আমাৰ মেইন হাইলাইটটো হ'ল যে আফটাৰ দ্য পেপাৰ লেটছে 10 তাৰিখে আমাৰ 10 এপ্ৰিলত আৰম্ভ হৈ আছে টেষ্ট সিৰিজ 10 তাৰিখে আপোনাৰ টেষ্টটো দিলে এসপ্তাহ সময় থাকিব আৰু এৰাউণ্ড 17 এপ্ৰিল আপোনালোকে ক্লাছটো পাই যাব আৰু ক্লাছটো পাব মানে ক্লাছটো আপুনি এটেণ্ড কৰিব লাগিব ইন দ্যাট ক্লাছ এই 20টা কুৱেশ্যন থাকিব ন GS1ত সেই 20টা কুৱেশ্যন গোটেইকেইটা কেনেকৈ কুৱেশ্যন এনচাৰ কৰিব লাগিছিলে সুধিছে কি ডিকোডিং কেনেকৈ কৰে গোটেইখিনি ক্লাছত বুজোৱা হ'ব এক্সট্ৰাকে ঠিক আছে তো 7 দিনৰ টেষ্ট সিৰিজ এইখিনি আমাৰ আছিলে ভিডিঅ'ৰ বস্তুখিনি তো 10, 11, 12 3 দিনত আপোনাৰ 5খন পেপাৰ আৰু গোটেইখিনি আপোনাৰ এসপ্তাহ পিছত সিনপসিছ আৰু আফটাৰ দ্য ভিডিঅ' ক্লাছ সিনপসিছ উইল বি ৰিলিজড disasters and disaster management okay what are the possible effects of large scale hydroelectric projects in the environment and write a critical note on possibilities of having medium and small scale projects instead of large scale one so REAP okay REAP project dam rehabilitation ঠিক আছে তো ডেম ৰিহেবিলিটেশ্যনৰ কাৰণে আপোনাৰ বিল এখন অনা হৈছিলে তো ভেৰিয়াছ ডেম বিলাক পুৰণি আছে তাৰে আপোনাৰ ৰিষ্ট্ৰাকচাৰিং কৰা এটচেট্ৰা নিউজত আছিলে ইটছ এ টোটালি কাৰেণ্ট এফেয়াৰ্ছ বেছড কুৱেশ্যন নাও পচিবল এফেক্টছ অফ লাৰ্জ স্কেল হাইড্ৰ'ইলেক্ট্ৰিক প্ৰজেক্ট ইন এনভাইৰনমেণ্ট টোটালি কাৰেণ্ট এফেয়াৰ্ছ বা আপোনালোকে এনেও লিখিব পাৰে নট এ টাফ কুৱেশ্যন বাট এক্সাম্পলবিলাক আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছত পাব এক্সাম্পল ফ্ৰম দ্য কাৰেণ্ট এফেয়াৰ্ছ অনলি কুবাত কি হৈছিলে এটচেট্ৰা ফ্ৰম দ্য কাৰেণ্ট এফেয়াৰ্ছ অনলি critical note on possibilities of having medium and small scale projects okay in place of large scale ones ইয়াত সুধিছে critical note okay so critical হলে project লিখিব লাগিব মানে লাৰ্জ আমাৰ চাওক অসমৰ যদি কওঁ অসমৰ আমাৰ কিমানখিনি আমাক পাৱাৰ দৰকাৰ হয় আৰু আমাৰ প্ৰডাকশ্যন কিমান আছে ৰাইট তো আমাৰ যিমানখিনি প্ৰডাকশ্যন হয় দেট ইজ চাগে অনলি 20% অফ দ্য ডিমাণ্ড হয়নে তো আমাক পাৱাৰ লাগিবই হাইড্ৰ' প্ৰজেক্টত গেছ প্লাছ মাইনাছ দুইটাই আছে বাট এজ এ এছপাৰেণ্ট ইউ হেভ টু ৰাইট মেইন ডিলত গভৰ্ণমেণ্ট পলিচিছ প্লাছ আমাৰ কি হ'ব যদি আমি পাৱাৰ আহি যায় তেনেহ'লে আমি ইণ্ডাষ্ট্ৰি ক্ৰিয়েট কৰিব পাৰোঁ নহ'লে আমি আমাৰ এইখিনি ডেভেলপমেণ্ট ৰখি যাব অ'কে ক্ৰিটিকেল নোট মিডিয়াম এণ্ড স্মল স্কেল প্ৰজেক্ট কি হ'ব পাৰে যে ক্লাইমেট চেঞ্জ হৈ আছে ড্ৰাউট হ'ব পাৰে ৰিভাৰ শুকাই যাব পাৰে বহুত জেগাত হৈছে তেনেকুৱা দেন কপিলি প্ৰজেক্ট যেনে কপিলি আপোনাৰ ইয়াতে আপোনাৰ মানে প্লেট কেইটামান বস্তু অকণমান আহি যাব দেন কুলচিত নতুনকৈ বনাম বুলি কৈছে স্মল স্কেল প্ৰজেক্ট সেইবিলাক গভৰ্ণমেণ্টৰ নিউ এনাউন্সমেণ্ট মানে পচিবিলিটি আছে কুলচিত তো সেইবিলাক বস্তু ইয়াতে আহি যাব তো ক্ৰিটিকেল নোটত আপোনাৰ কি হ'ব পাৰে যে লাৰ্জ স্কেলত যিবিলাক আপোনাৰ যিমানখিনি প্ৰডিউচ হয় 2000 মেগাৱাট অ'কে সিমানখিনি আপোনাৰ স্মল স্কেলত নহয় 10 মেগাৱাট 20 মেগাৱাট 30 মেগাৱাট 40 মেগাৱাট স্মল স্কেল বহুত দৰকাৰ হৈ যাব আমাক ঠিক আছে আৰু খালি পজিটিভ কি হয় যে আমাৰ যদি লাৰ্জ স্কেলবোৰত যদি এক্সিডেণ্ট হয় ইট কেন বিকাম ভেৰি ডিভাষ্টেটিং হয়নে সেইখিনি আমি এড্ৰেছ কৰিব পৰা যাওঁ ভায়া স্মল প্ৰজেক্টছ সেইখিনি বস্তু টোটেলি কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন নেক্সটটো হ'ল হোৱাট আৰ দ্য পইণ্টছ
we looked into in the preparation of management of large earthquake. Describe the long-term measures to be taken in managing floods in Northeast India. See, points we looked into preparation of management of large-scale earthquake. So, disaster management 4টা process আছে মানে pre disaster, during disaster, post disaster. ঠিক আছে? mitigation কি আছে আৰু ৰেসপন্স কি আছে, প্ৰি ডিজাস্টাৰ আমি কি কি প্ৰিপাৰেচন কৰিব পাৰো। তো এইখিনি আমি কিয় পঢ়ো, কোৰ্স কি হ'ব, ক্লাছ 9 আৰু ক্লাছ 10 ৰ ডিজাস্টাৰ মেনেজমেন্টৰ দুখন কিতাপ আছে NCERT. Can go through these books for the basic concepts. Describe the long term measures to be taken in managing floods in Northeast India. So ইয়াত long term সুধিছে, again গভৰ্ণমেণ্টে কিছুমান চেঞ্জেছ আনিছে, অথৰিটি আমাৰ এক্ট আছে 1956 এক্টখন আছে, অসমত ব্ৰহ্মপুত্ৰ বোৰ্ড আছে, ঠিক আছে। তাৰে ওপৰত আমি লং টাৰ্ম মেজাৰ কি লৈছে আৰু যে আপোনাৰ ডাইৰেক্ট প্ৰটেকশ্যনৰ পৰা ষ্টাৰ্ট কৰি জিঅ' টেক্সটাইল ইউজ কৰা ষ্টাৰ্ট কৰিছে, ইন'ভেটিভটো আমি কৈছিলোঁ অলৰেডি যে ভেটিভাৰ গ্ৰাছ টেকনলজি, সাবমাৰ্জ ভেইন টেকনলজি, এইবিলাক বস্তু আহি গৈছে লং টাৰ্ম। অ'কে, সেই গোটেইবোৰ এনচাৰ বুজে অল দিছ থিংছ আৰ কাৰেণ্ট এফেয়াৰ্ছ, তেনেকুৱাত আপোনালোকে নাপায় কিতাপত। অ'কে, নেক্সটটো ডিছকাছ hydrometeorological, geological, biological and technological hazard in context of Assam. Okay, hydrometeorological কি হ'ব পাৰে, গ্ৰাউণ্ড ৱাটাৰ ডিজাস্টাৰ হ'ব পাৰে আমাৰ, মানে যেনে আপোনাৰ গ্ৰাউণ্ড ৱাটাৰ পলিউশ্যন হ'ব পাৰে, সেইবিলাক কৈছে আমাৰ তাৰ নেক্সট ইয়াৰ সুধিছে যোৱা বছৰ ৱাটাৰৰ ওপৰত। জিঅ'লজিকেল হ'ব পাৰে, আমি অলৰেডি জিঅ'গ্ৰাফীত পঢ়োৱে, টেকনলজি আমাৰ নাগা চুপেন ফল্ট আছে, কপিলি ফল্ট আছে, মানে মেইন বাউণ্ডেৰী ফল্টৰ পিছত আমাৰ যিখিনি ফল্ট আছে হিমালয়ান ফ্ৰণ্টেল থ্ৰাষ্ট, গোটেইখিনি আমাৰ ধৰি লওক বোথ চাইড অসমৰ নৰ্থ আৰু চাউথত আহি যায়, তাৰ পৰা আমাৰ হেজাৰবোৰ আহি যায়, সেইবোৰ আহি যাব। বায়'লজিকেল হ'ব পাৰে ডিজাস্টাৰ, কিছুমান দীঘল ডিজাস্টাৰ ওপৰত লিখিব পাৰে। দেন টেকনলজিকেল হেজাৰ্ডছ, কিবা এক্সিডেণ্ট হৈছে এটচেট্ৰা, সেইবোৰ হ'ব পাৰে ইন কণ্টেক্স অফ আছাম। ইয়াত ডিজাস্টাৰ মেনেজমেণ্টৰ যিবিলাক আমাৰ এক্ট আছে, সেই এক্টৰ পাৰ্সপেক্টিভত আমি চলিউশ্যন কি আছে সেইখিনি বস্তু লিখিব লাগিব। এইবিলাক বস্তু এগেইন সহজ হয়, ক্লাছ 9-10 যিকেইখন কিতাপ আছে ডিজাস্টাৰ মেনেজমেণ্ট এবাৰ পঢ়ি ল'ব। অ'কে, বহুত সুবিধা হ'ব। আৰু বেছিকলি সদায় NCERT, যোনে যি কওক NCERT ইজ মাষ্ট। In the context of Assam, provide clear examples of physical, social, economic, and ecological factors of disaster vulnerability. You will notice any emerging trend, disaster impact, hazards, and vulnerability pattern. Totally আপোনাৰ এইটোত এটা ট্ৰিবিউনৰ এডিটৰিয়েল আছিলে, তাৰ পৰা এই কুৱেশ্যনটো আপোনাৰ ড্ৰ কৰা হৈছিলে, ঠিক আছে। ৰিচেণ্ট আপোনাৰ ট্ৰেণ্ড কি হয়, ক্লাইমেট চেঞ্জৰ কাৰণে ট্ৰেণ্ড কি আছে, ফ্লাডৰ ট্ৰেণ্ডটো কি হয়, কোনফালে বেছি হৈ আছে, আৰ্থকুৱেকৰ ট্ৰেণ্ডটো কি হয়, এই গোটেইবোৰ আমাৰ ইয়াত আহি আছিলে, ঠিক আছে। এগেইন টোটেলি এটা হ'ল আপোনাৰ 19 ডিজাস্টাৰ মেনেজমেণ্ট বুক NCERT, এইকেইখন পঢ়িবই। Coming to the next part, APSC last year. What are the structural and non-structural mitigation measures for flood management? So, structural কি হয়, যে আমাৰ ডাইৰেক্ট প্ৰটেকশ্যন মানে then using geotextile, then এটা ইনোভেটিভ কি আছিলে, সাবমাৰ্জ ভেন টেকনলজি। অ'কে, এই গোটেইবোৰ ইয়াতে আহি যাব, হয়নে? আচ্ছা, নন ষ্ট্ৰাকচাৰেল আপোনাৰ মিটিগেশ্যন কি হ'ব পাৰে, ইয়াতে আপোনাৰ এগেইন ভেটিভাৰ গ্ৰাছ আহি যাব, নিউ ইভলভিং টেকনলজি। অ'কে, ফৰ ফ্লাড মেনেজমেণ্ট নন ষ্ট্ৰাকচাৰেল কৈছে, ঠিক আছে। সেইকাৰণে আপোনাৰ ভুৱন আহি যাব পাৰে, ভুৱন টেকনলজিকেল। অ'কে, and all these things were in the current affairs. Okay, totally current affairs based question. আৰু এটা বস্তু 2022ত আসাম গভৰ্ণমেণ্টে অসমৰ ডিজাস্টাৰ পলিচিৰ এটা সুদূৰ প্ৰসাৰী চেঞ্জ আনিছিলে, আসাম ডিজাস্টাৰ মেনেজমেণ্ট প্লেন 2022। অ'কে, so it was expected যে ইয়াৰ পৰা কুৱেশ্যন বেছি আহিব, আৰু আসাম ডিজাস্টাৰ মেনেজমেণ্ট প্লেন 2022 2022 ছেপ্টেম্বৰত আপোনাৰ গভৰ্ণমেণ্টে লঞ্চ কৰিছিলে, আসাম গভৰ্ণমেণ্টে। So it was expected যে লাষ্ট ইয়াৰ ডিজাস্টাৰ কুৱেশ্যন বহুত আহিব, আৰু ইনফেক্ট এই যিখন প্লেন আছে ন, ইয়াৰ পৰা লাষ্ট ইয়াৰ 120 মাৰ্কছ আহিছিলে। অ'কে, তো ভাবি চাওক, গোটেই যদি এছেটো বাদ দিওঁ 1250 মাৰ্কছৰ 120 মাৰ্কছ অনলি এটা কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছিলে,
আসাম ৰিচেন্ট প্লেন 2022 ঠিক আছে ইমান ইম্পেক্টফুল হয় কাৰেণ্ট এফেয়াৰ্ছ ইভেন পঢ়িব লাগিব আপোনালোকে আচ্ছা নেক্সট হোৱাট ইজ দ্য জেণ্ডাৰ ৰেছপন্সিভ ৰিস্ক ৰিডাকশ্যন GRR এগেইন 2022 যিখন প্লেন আছে তাৰে আপোনাৰ থিমটো আছিল GRR ঠিক আছে তাত জেণ্ডাৰ ৰেছপন্সিভ কি কি দিয়া আছিল অলৰেডি okay what are the barriers that prevent gender mainstreaming in disaster risk reduction give some examples of overcoming these barriers all these things were covered in our mains classes last year or only one source Assam Disaster Plan 2022 সব ইয়াত দিয়া আছিল ঠিক আছে লাষ্ট ইয়াৰ 120 ইয়াৰ্ছ আহি গ'ল মেবি এইবছৰ ইমান বেছি আহিব পাৰে we don't know you must prepare okay next to discuss how floods in Assam can be utilized for sustainable source of irrigation and maintenance of all weather inland water transport in the state now ইয়াৰে এটা part again এই একখনত দিয়াই আছিলে ঠিক আছে যে কি হৈছিলে যে অল ৱেডাৰ ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট হৈ থাকে নহয় যদি জাহাজবোৰ চলি থাকে তেনেহ'লে আমাৰ যিখিনি ডিপজিশ্যন হয় জাহাজৰ মুভমেণ্ট সেইবিলাক পিছুৱাই গৈ থাকে সাগৰৰ পিনে ঠিক আছে তো তেতিয়া ড্ৰেজিং নকৰিলেও হয় তো সেইবিলাক বস্তু আমাৰ এই ৰিপৰ্টখন দিয়া আছে টেংখনত ইন চাৰ্টিন পেজেছ পঢ়া মনত আছে ঠিক আছে তো সেইবিলাক বস্তু ইয়াৰ পৰা চ'ৰ্চ হৈছে হয়নে তো টোটেলি আপোনাৰ এইটো কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন তো এগেইন দ্য চ'ৰ্চ ইজ অসমৰ GS-3 প্লেন 2022 ফাৰ্ষ্ট কথা আৰু ছেকেণ্ডটো হ'ল যে আমি কি পঢ়িব লাগিব NCERT ক্লাছ 9 আৰু NCERT ক্লাছ 10 disaster management book that is sufficient for this চ'ৰ্চ যিমান পাৰে কমাই আনিব বঢ়াই নিনিব এনচাৰ লিখিব লগা সময় বহুত কম পাব 150 ৱৰ্ডত লিখিব লাগে 6-7 মিনিটত বা 7-8 মিনিটত সেইকাৰণে চ'ৰ্চ মিনিমাম ৰখাটোৱে বেষ্ট হয় yes Assam centric course ইয়াতে আমাৰ GS1 GS2 GS3 আৰু GS5 গোটেইখনত অসমৰ কুৱেশ্যন আহে গোটেইখিনি কভাৰ কৰা হ'ব এণ্ড ক্লাছেছ উইল বি ষ্টাৰ্টিং ফ্ৰম I think 22nd April now environmental conservation environmental policy and degradation environmental impact assessment ইয়াৰে চ'ৰ্চটো হ'ল পঢ়িব কি লাগে একচুৱেলি ক্লাছ 9-10 অকমান চেঞ্জ NCERT নহয় পাৰিলে ICSE ক্লাছ 9-10 দুইটা পাব্লিকেশ্যন যদি কোনোবা দিল্লী গৈছে UPSC কাৰণে ৱাৰণত আছে পলেঞ্জ নগৰ কমৱৰ্ড থাকেই ক্লাছ 9-10 ICSE বহুত ফেমাছ হয় দুইটা পাব্লিকেশ্যন ক্লাছ মানে 2012 পৰা মেক্সিমামে এই দুখন কিতাপ পঢ়িয়ে যায় more than some huge book or something সৰু সৰু কিতাপ বাট কনচেপ্ট পাৰ্ট পুৰা ক্লিয়াৰ আছে ইয়াতে ঠিক আছে you can go for these books in COP26 held in Glasgow India has committed to achieve the target of net zero emission by 2020 what are the implications of the commitment discuss totally current affairs questions বহুত editorial আহিছে আমি কভাৰ কৰিছিলো okay what are the biodiversity hotspots and what is their importance mention some biodiversity hotspots in India and explain the measures to be taken to preserve them again I think এখন ICSE পৰা হৈ যাব হা আৰু static পাৰ্টটোৱে আছে মেক্সিমাম ইয়াতে ঠিক আছে হটস্পট অসমত কি কি হটস্পট আছে এইবোৰো আহি যাব ইয়াতে what is EIA why it is important to carry out EIA of any large industrial infra project EIA was in the news for I think to disaster হৈছিলে বাগজান disaster তাৰ পিছতো চাগে কোলৰ কিবা প্ৰজেক্টৰ কাৰণে কিবা EIA was in the news NGT কে অৰ্ডাৰ আহিছিলে সেইখিনি সময়ত it was from the current affairs okay but static part হয় static পাৰ্টৰ হয় তো ICSE ক্লাছ 9-10 সৰু সৰু কিতাপ দুখনৰ পৰা কভাৰ হৈ যায় EIA what is net zero emissions what steps should India take for zero emissions by 2050 current affairs question do you think the road to sustainability starts with pollution prevention if reasons totally current affairs questions ঠিক আছে ইয়াতে again source কি NCERT নহয় ইয়াতে ICSE 9-10 বিটা পাব্লিকেশ্যন EVS বুক দেখোন আৰু কাৰেণ্ট এফেয়াৰ্ছ তাৰ বাহিৰে একো নালাগে no need to study huge books গোটেইখিনি পঢ়ি কোনো লাভেই নাই ইমান ডাঙৰ সৰু সৰু টপিক এতিয়া প্ৰিপেয়াৰ কৰি থব পাৰে কিছুমান ডাটা আহি থাকিব ৰিপৰ্ট আহিব those should be integrated ঠিক আছে yes ethics class will be starting from 4th of April আগতেও science tech what is nano science technology give an account as how it can be used in medical and pharmaceutical sectors class 12 যিখন biology আছে তাৰ last 4 chapters very important
NCERT দেই, ঠিক আছে। তাতে কোনোবা এটা ক্ষেত্ৰত আপোনাৰ নেনো চাইন্সৰ কুৱেশ্যন দিয়া আছে, কাৰেণ্ট এফেয়াৰ্ছত পাই যাব। আৰু চিলেবাছত যিকেইটা সৰু সৰু টপিক দিয়া আছে চাইন্স টেকৰ, নেনোটেক, বায়'টেক এটচেট্ৰা, দোজ আৰ ইম্পৰ্টেণ্ট এনিৱে, তাৰ পৰা কভাৰ হৈ যায়। AI ইজ মোৰ এ বুন দেন এ বেন। এইটো AIটো কাৰেণ্ট এফেয়াৰ্ছত আছিলে, আৰু নীতি আয়োগৰ ৰিপৰ্ট আহিছিলে AI ওপৰত। অ'কে, totally current affairs question. What is quantum technology? What initiatives have been taken by India? তো কোৱান্টাম টেকনলজিৰ কাৰণে ইণ্ডিয়াই বহুত আগৰ পৰাই লৈছে, পলিচি লৈছে 2022-ত, ঠিক আছে। ছুপাৰ কম্পিউটিঙৰ পলিচি লৈছিলে, জাষ্ট ইন দ্য নিউজ। আৰু ইয়াৰ পিছত নেক্সট বিগ থিং বুলি কোৱা হয় কোৱান্টাম টেকনলজি, তো সেইটো কাৰণেও ইন দ্য নিউজ। কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন, হোৱাট ইজ ভুৱন ইন স্পেচ টেকনলজি, বেনিফিটছ অফ ভুৱন, আমি অলৰেডি ডিছকাছ কৰিছোৱে। অসমৰ জিঅ' টেগিঙৰ পৰা ষ্টাৰ্ট কৰি, ফ্লাডৰ পৰা ষ্টাৰ্ট কৰি, কিন্তু NCERT বুকছ অলছো ভুৱন বহুত জেগাতে আছে। তো ইয়াতে আপোনালোকৰ চাওক, প্ৰিপাৰেশ্যন কৰিবৰ কাৰণে একচুৱেলি NCERT এনাফ হয়, নো নিড টু বাই হিউজ বুকছ। কাৰণ পঢ়ি উঠি ৰিভাইজ কৰোঁতে সময় বেছি দিব লাগে পঢ়াতকৈ বেছি, সেইবিলাক পঢ়ি আপোনাৰ সময় নাপাব। টপিক ৱাইজ সৰু সৰু নোটছ বনাই ইউ কেন কভাৰ দিছ টপিকছ। অ'কে, আৰু কাৰেণ্ট এফেয়াৰ্ছ। আচ্ছা, আমাৰ চিকিউৰিটি, আই বিলিভ ইজ ওৱান অফ দোজ টপিকছ য'ত কুৱেশ্যন এতিয়ালৈকে বেছিকৈ অহা নাই। ইউ কেন এক্সপেক্ট মানে মোৰ কুৱেশ্যনছ ফ্ৰম দিছ টপিক দিছ ইয়াৰ। যেনেকৈ ক'ব পাৰোঁ যে চাইবাৰ চিকিউৰিটি, চাইবাৰ চিকিউৰিটিৰ ওপৰত কুৱেশ্যন এতিয়ালৈকে অহাই নাই, হয়নে? ত' ইজ ভেৰি ইম্পৰ্টেণ্ট টপিক ফৰ দিছ ইয়াৰ। চাইবাৰ চিকিউৰিটি মিটো হৈ গৈছে, G20 সময়তো মিট হৈছে চাইবাৰ চিকিউৰিটি, ভেৰি ইম্পৰ্টেণ্ট। লিংকেজেছটো কুৱেশ্যন অহাই নাই, বৰ্ডাৰ এৰিয়াছ কুৱেশ্যন এতিয়ালৈ অহাই নাই, মানি লণ্ডাৰিং কুৱেশ্যন অহাই নাই, বেছিক চাইবাৰ চিকিউৰিটি কুৱেশ্যন অহাই নাই। এটা কি আহিছিলে, ইউজ অফ various social media platforms has become extremely popular in present era. Explain how its misuse may be a threat to the national security and how new legislation can help. Okay. How? It's a totally current affairs based question. Very popular. You have to prove that India 10 billion বা more than 10 billion আপোনাৰ কি আছে ইণ্ডিয়াত social media user আছে, ফেচবুক, টুইটাৰ এইবিলাক মিলাই। অ'কে, কেনেকৈ মিছ ইউজ কৰি আছে, ফেক একাউণ্ট এটচেট্ৰা, অ'কে, বা মানে ট্ৰেপিং এটচেট্ৰা। অ'কে, ইয়াত কোৱা হৈছে নিউ লেজিছলেশ্যন, সেইখিনি সময়ত এক্ট এখন আহিছিলে, নিউ IT ৰুল 2021, নিউ IT ৰুল 2021। So it was directly কোৱা নাই যে you have to write about new IT rule 2021, but তাতে বহুতখিনি কথা কোৱা আছিলে যে ছ'চিয়েল মিডিয়াত যদি কিবা ইছ্যু হয় তেনেহ'লে তাৰ কাৰণে এজন স্পেচিয়েল অফিচাৰ থাকিব লাগিব, ওম্বাডছমেন অফিচাৰ, তেখেতে উইদিন 48 আৱাৰ্ছ চব ৰিজল্ভ কৰিব লাগিব। মানে চাৰ্টিন পাৰ্টছ, সেইখিনি বস্তু আহে নিউ IT ৰুল 2021। ইয়াত ডাইৰেক্টলি সোধা নাই, বাট ইট ৱাজ এবাউট দিছ এক্ট অনলি, ঠিক আছে। আৰু ইট ইজ ফ্ৰম দ্য কাৰেণ্ট এফেয়াৰ্ছ। নেক্সট পিছতে আহিছিলে, name the organization that constitute the CAPF, what are the roles played by CAPF in ensuring security of the country. ইজি কুৱেশ্যন হয়, ভেৰি বেচিক কুৱেশ্যন। ইণ্ডিয়া নেপাল বৰ্ডাৰত কোন থাকে, ইণ্ডিয়া কাশ্মীৰত কোন থাকে, বা ইণ্ডিয়া বাৰ্মাত কোন থাকে, ইণ্ডিয়া ভূটানত কোন, বা নেপাল এৰিয়াত কোন থাকে, হয়নে? তাৰ বাহিৰে যিখিনি আমাৰ ইম্পৰ্টেণ্ট ইনফ্ৰা আছে, যে অইলৰ ইনফ্ৰা আছে, গভৰ্ণমেণ্ট অফিচ আছে, সেইবিলাক কোনে প্ৰটেক্ট কৰে, এয়াৰপৰ্ট কোনে প্ৰটেক্ট কৰে, চব একদম বেচিক কুৱেশ্যন, ঠিক আছে। অনলাইন চাই ল'ব পাৰে, চেণ্টাৰ মেটেৰিয়েলো আছে ইয়াৰ ওপৰত, বা যিকোনো বুকছ, সৰু সৰু বুকছ চাফাই, সৰু এজন IPS এজনৰ সৰু কিতাপ এখন আছে, চিকিউৰিটি অফ ইন ইণ্ডিয়া বুলি, সেইখন চাব পাৰে। অল টপিকছ আৰ কভাৰ্ড ইন দেট বুক অনলি, ঠিক আছে। তো এইখিনি আছিলে আমাৰ GS-3। তো আমি কি গম পালো GS-3ৰ পৰা, GS-3ত চবতকে আমি হাইয়েষ্ট আমি ক'ত ইম্পেচাছ দিব লাগে, ফ'কাছটো দিব লাগে, কাৰেণ্ট এফেয়াৰ্ছ, ভেৰিয়াছ ৰিপৰ্ট ডাটা আমি এনচাৰ্ট টিকেট কৰিব লাগিব। ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট চ'ৰ্চ ইজ দ্য ক্লাছ 11 NCERT ইণ্ডিয়ান ইকনমিক ডেভেলপমেণ্ট কিতাপখন, ঠিক আছে। থাৰ্ড হৈ গ'ল ক্লাছ 9-10ৰ এনভাইৰনমেণ্টৰ কাৰণে
ICSC beta publication, okay? আৰু after that biology কিতাপ কেইখন য'ত আপোনাৰ nanotech, biotech এই গোটেইখিনি বস্তু পঢ়াৰ পৰা আছে আৰু মেইনলি লাষ্ট 4 চেপ্টাৰ্ছ, ঠিক আছে? তো এইখিনি হ'ল আমাৰ বুক লিষ্ট আৰু চবতকে ইম্পৰ্টেণ্ট ওপৰত লিখিলে সেইটো হ'ল আছাম ট্ৰিবিউন। ইয়াতে ফ'কাছটো বহুত বেছি আছাম ট্ৰিবিউনত, GS-3 পেপাৰ, অ'কে? তো আমি কি গম পালো এতিয়ালৈকে আমাৰ তিনিটা ভিডিঅ' হ'ল এইটোৰ সৈতে, GS1, GS2, GS3। তো GS1ত মেইনলি ষ্টেটিক আৰু কিছুমান সৰু সৰু ডাইনামিক পাৰ্ট আছে। GS2, GS3 ইজ ভেৰি ডাইনামিক। কিতাপ চ'ৰ্চ যিমান পাৰে মিনিমাইজ কৰিব, অ'কে? ৰিপৰ্ট যিমান পাৰে সৰু সৰু নোটছ বনাই যাব, অ'কে? তো আৰু যিমান পাৰি ইয়াতে মেপছ, ডাটা, ৰিপৰ্ট ইউজ কৰিব পাৰে। ইণ্ডিয়ান ইকনমিক চাৰ্ভে, আছাম ইকনমিক চাৰ্ভে ইকুৱেলি ইম্পৰ্টেণ্ট। তাৰ বাহিৰে যদি কিবা আনএমপ্লয়মেণ্টৰ কাৰণে ৰিপৰ্ট আছে, লজিষ্টিক্সৰ কাৰণে কিবা ৰিপৰ্ট আছে, বা এই বছৰ যেনেকে আমি এক্সপেক্ট কৰিব পাৰো একচুৱেলি যে মাল্টিডাইমেনশ্যনেল পভাৰ্টিৰ ওপৰত এইবাৰ কুৱেশ্যন আহিব পাৰে। কিহৰ কাৰণে? বিকজ অসমৰ বাজেট যেতিয়া লঞ্চ কৰিছিল ন এইবছৰ, তো তাতে বহুত ডাঙৰকে লিখা আছে যে অসমৰ কিমানখিনি ছাকচেছ আছে। গোৱালপাৰাই চাগে হাইয়েষ্ট আপলিফমেণ্ট কৰিছে, মানে গোৱালপাৰাৰ ৰেকৰ্ড বহুত ভাল এজ পাৰ নীতি আয়োগ ৰিপৰ্ট, ঠিক আছে? তো সেইবিলাক এছপেক্ট আপোনালোকে নিউজত এনচাৰ ভৰাব লাগিব। তো এতিয়াৰ পৰাই পঢ়ক, ক্লাছ 11 NCERT-খন যদি পাৰে ইকনমিক ডেভেলপমেণ্ট এতিয়া শেষ কৰি লওক প্ৰিলিমছ ৰিজাল্ট অহাৰ আগতে। আৰু আই হোপ দিছ ভিডিঅ' উইল হেল্প ইউ। থেংক ইউ।